নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ অল টিপছ 2.0 MG ইউটিউব চেনেললৈ। বন্ধুসকল, আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আটাইতকৈ বেষ্ট ৰিজাল্ট দিয়া কফ চিৰাপৰ বিষয়ে। আৰু বন্ধুসকল, ইয়াৰ মূল্য হ'ল 131 টকা 25 পইচা। তো বন্ধুসকল, এই চিৰাপটোৰ নাম হ'ল ZX কফ চিৰাপ। অতি কম সময়ৰ ভিতৰত কফ কমাব পৰা আটাইতকৈ ভাল চিৰাপ এই চিৰাপটো হ'ল ZX চিৰাপ। তো বন্ধুসকল, ZX কফ চিৰাপৰ কম্পজিশ্যন, ড'জেছ, ছাইড ইফেক্ট আদিৰ বিষয়ে সম্পূৰ্ণকৈ জনাম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব। বন্ধুসকল, ইয়াতে মুঠ 100 ml পেক আছে আৰু ইয়াৰ কোম্পানীটোৰ নাম হ'ল অকৱাৰ্ড ফাৰ্মাটিকেল প্ৰাইভেট লিমিটেড। আৰু এই চিৰাপটো বহুত পপুলাৰ চিৰাপ হয়। যদি কোনো লোকৰ বা আপোনাৰ ঘৰৰ কোনোবাৰ কফ হৈছে, বহুতো চিৰাপ খাইছে কমা নাই, তেন্তে আপুনি এবাৰ এই কফ চিৰাপটো ইউজ কৰক, নিশ্চয় এই সমস্যাৰ পৰা আৰাম পাব। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা ৰিকুৱেষ্ট জনাওঁ আপোনালোকক, যিসকলে মোৰ এই ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব। বন্ধুসকল, ZX চিৰাপ এটা বহুত ভাল ব্ৰেণ্ডেড কোম্পানীৰ চিৰাপ হয়। আপোনালোকে চিৰাপ ব্যৱহাৰৰ আগতে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ লৈহে যিকোনো ধৰণৰ মেডিচিন বা চিৰাপ ব্যৱহাৰ কৰা উচিত। বন্ধুসকল, এই চিৰাপত দুটা কণ্টেণ্ট আছে। ইয়াতে আছে ডেক্সট্ৰ'মেথাম্ফেটামিন 10 mg আৰু ফিনাৰলমাইন ক্লৰফেনামাইন 10 mg। তো বন্ধুসকল, ডেক্সট্ৰ'মেথাম্ফেটামিনে কফসমূহ আঁতৰাই অনাৰ বাবে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। আনহাতে ক্লৰফেনামাইনে এণ্টি হিষ্টামিন বা ইয়ে খুজলি, চকুত পানী অহা, ডিঙিত বিষ, বুকুৰ বিষ এই ধৰণৰ সমস্যাসমূহ সমাধান কৰে। তো বন্ধুসকল, যিকোনো ধৰণৰ ড্ৰাই কফ নাইবা ৱেট কফ নিমিষতে আৰাম কৰাৰ বাবে এই চিৰাপে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। বন্ধুসকল, ব্যৱহাৰৰ বিধি, আপোনালোকে এডালৰ কাৰণে 3 চামুচকৈ দিনত দুবাৰকৈ খাব। মুঠ 15 ml কৈ দিনত দুবাৰকৈ খাব। আনহাতে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত 5 ml কৈ দিনত দুবাৰকৈ খাবলৈ দিব। বন্ধুসকল, এটা কথা মনত ৰাখিব যে এই চিৰাপটো খোৱাৰ পিছত আপোনালোকে পানীৰ ব্যৱহাৰ নকৰিব। যদি পানী খায় আপোনালোকে আধা ঘণ্টাৰ পিছত খাই দিব। তো বন্ধুসকল, ছাইড ইফেক্টৰ কথা ক'বলৈ গ'লে এই চিৰাপটো অতিৰিক্ত নিদ্ৰা, বমি হোৱা এনেধৰণৰ প্ৰব্লেম হ'ব পাৰে। আপোনালোকে ব্যৱহাৰ কৰক সঁচাই।